মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰম্ভ কৰিব লৈছোঁ ক্লাছ 7 ইংলিছৰ এই টাইগাৰ ইন দ্য হাউচ শীৰ্ষক ষ্টৰিটোৰ এক্সপ্লেনেশ্যন। Timothy, a tiger cub, was discovered by my grandfather on a hunting expedition in the Terai jungle near Dera. তো টিমথি যিটো বাঘৰ পোৱালি আছিল আৱিষ্কাৰ কৰা হৈছিল মোৰ ককাৰ দ্বাৰা অন এ হাণ্টিং এক্সপিডিশ্যন মানে হৈছে এটা চিকাৰ অভিযানত ইন দ্য টেৰাই জংগল নিয়াৰ দেহৰাৰ ওচৰত থকা টেৰাই অৰণ্যত অৰ্থাৎ দেহৰাৰ ওচৰত থকা টেৰাই অৰণ্যত এটা চিকাৰ অভিযানত মোৰ ককাৰ দ্বাৰা টিমথি নামৰ যিটো বাঘৰ পোৱালি আছিল তাক আৱিষ্কাৰ কৰা হৈছিল। Grandfather was not a shikari, but as he knew the forest of Shivalik hills better than most people, he was persuaded to accompany the party. Koka এজন চিকাৰী নাছিল, কিন্তু তেওঁ যিহেতু শিৱালিক পাহাৰৰ অৰণ্য অঞ্চলৰ বিষয়ে বেছি ভালকৈ জানিছিল আন মানুহতকৈ, সেইবাবে তেওঁক এই যিটো পাৰ্টি আছিল, এই যিটো দল আছিল অভিযানৰ, এই দলটোত তেওঁক লোৱা হৈছিল। It consisted of several very important persons from Delhi. এই যিটো পাৰ্টি আছিল, এই পাৰ্টিটোত দিল্লীৰ কেইবাগৰাকীও উল্লেখযোগ্য ব্যক্তিক পাৰ্টিটোত লোৱা হৈছিলে to advise the terrain and the direction and measures to take once a tiger had been spotted. আৰু তেওঁলোকক উপদেশ দিবলৈ আৰু দিশ নিৰ্দেশ দিবলৈ এটা তাত বাঘ দেখা গৈছিল সেই কথাখিনি জনাবলৈ। The camp itself was some toes. যিটো কেম্প আছিলে সেই কেম্পটো প্ৰকাণ্ড কেম্প আছিল। 7 large tents, ডাঙৰ 7টা টেণ্ট আছিলে, সকলোবোৰ চিকাৰীৰ বাবে আছিলে। এই ডাইনিং টেণ্ট, এটা ভোজনালয়ৰ বাবে টেণ্ট আছিলে, এণ্ড এ নাম্বাৰ অফ ছাৰ্ভেণ্টছ টেণ্ট, আৰু সেৱকসকলৰ বাবেও কেইবাটাও টেণ্ট আছিল। দ্য ডিনাৰ ৱাজ ভেৰি গুড, ডিনাৰটো বৰ ভাল আছিলে। এজ গ্ৰেণ্ডফাদাৰ এডমিটেড আফটাৰৱাৰ্ডছ, যিহেতু সেই কথাখিনি ককাই পিছত কৈছিল। ইট ৱাজ নট অফেন দেট ওৱান চ হট ৱাটাৰ প্লেটছ, প্ৰায়েই হট ৱাটাৰ প্লেটছ দেখা নগৈছিল, ফিংগাৰ গ্লাছেছ দেখা নগৈছিল, এণ্ড 7 or 8 কোৰ্চেছ, আৰু 7-8টামান তেনেকুৱা কোৰ্চ দেখা নগৈছিল। ইন এ টেণ্ট জাংগল, টেণ্টটোত জংঘলত থকা যিটো টেণ্ট আছিল সেইটো অলপ লাক্সাৰিয়াছ আছিল। যিটো চিকাৰ অভিযান আছিল, সেই চিকাৰ অভিযানৰ সকলোবোৰ আটাইবোৰ কাইদা লাক্সাৰিয়াছ আছিল। But that was how things were done in the days of the viceroys. কিন্তু এই ধৰণৰ ঘটনাবোৰ, এনেধৰণৰ বিলাসী চিকাৰ অভিযান ভাইচৰয়সকলৰ, ইংৰাজ ভাইচৰয়সকলৰ দিনতে দেখিবলৈ পোৱা গৈছিল। There were also some 15 elephants, প্ৰায় 15টামান হাতী আছিলে, for the with howdahs for the shikaris, তাৰে 4টামান আছিলে হাওদাৰে সৈতে চিকাৰীসকলৰ বাবে, and the others specially trained for taking part in the beat, আৰু বাকীবোৰো বিশেষভাৱে প্ৰশিক্ষিত আছিলে এই যিটো অভিযান আছিল, এই অভিযানটোৰ অংশগ্ৰহণৰ বাবে। দ্য স্পৰ্টছমেন নেভাৰ চ' এ টাইগাৰ, খেলুৱৈসকলে কেতিয়াও কি দেখা নাছিলে, বাঘ দেখা নাছিলে, নৰ ডিড দে শ্বুট এনিথিং এলছ, বা তেওঁলোকে তেনেধৰণৰ কিবা গুলিওৱা বুলিও ক'ব নোৱাৰি। দো দে চ' এ নাম্বাৰ অফ ডিয়াৰ, পিকক এণ্ড ৱাইল্ড বিয়াৰ, যদিও তেওঁলোকে বহু সংখ্যক হৰিণা, ময়ূৰ চৰাই আৰু বনৰীয়া ভালুক দেখিছিল। দে ৱাৰ গিভিং আপ অল হোপ ফৰ ফাইণ্ডিং এ টাইগাৰ, তেওঁলোকে যে এটা বাঘ পাব এই আশা তেওঁলোকে বাদ দিছিলে। এণ্ড ৱাৰ বিগিনিং টু শ্বুট এট জেকেলছ ৱেন গ্ৰেণ্ডফাদাৰ ষ্ট্ৰলিং ডাউন টু ফৰেষ্ট পাথ এট ছাম ডিষ্টেঞ্চ ফ্ৰম দ্য ৰেষ্ট অফ দ্য পাৰ্টি ডিস্কভাৰ্ড এ লিটল টাইগাৰ এবাউট 18 inches লং। গতিকে চিকাৰীসকলে কি কৰিছিলে, জেকেলছ মানে শিয়াল জাতীয় তেনেকুৱা ধৰণৰ জন্তুবোৰ চিকাৰ কৰিবলৈ লৈছিল। যেতিয়া ককাই নামি আহি আছিল অৰণ্যৰ পথটোৰ পৰা এটা দূৰত্বত, তেওঁ পাৰ্টিটোক বাতি যেতিয়া আহি পাইছিল, তললৈ আহি আছিল, তেতিয়া তেওঁ আৱিষ্কাৰ কৰিছিল সৰু বাঘৰ পোৱালিটো। সেই পোৱালিটো প্ৰায় 18 ইঞ্চিমান দীঘল আছিলে। হাইডিং এমং দ্য ইনট্ৰিকেট ৰুটছ অফ বানিয়ান ট্ৰী, আৰু সি কি কৰিছিলে, বানিয়ান ট্ৰীৰ মানে বটগছৰ যি শিপা থাকে, ওলমি থকা শিপা, সেই শিপাৰ মাজত সোমাই আছিল। গ্ৰেণ্ডফাদাৰ পিকড হিম আপ, ককাই তাক বুট দাঙি লৈছিলে, এণ্ড ব্ৰট হিম হোম আফটাৰ দ্য কেম্প হেড বিন ব্ৰকেন, আৰু কেম্পটো যেতিয়া ভাঙিছিল তেতিয়া তাক ঘৰলৈ লৈ আহিছিল। হি হেড দ্য ডিষ্টিংশ্যন অফ বিং দ্য অনলি মেম্বাৰ অফ দ্য পাৰ্টি টু হেভ বেকড এনি গেম ডেড অৰ এলাইভ, আৰু ইয়াৰ বাবে তেওঁ যথেষ্ট নাম হৈছিলে যে তেওঁ আছিলে পাৰ্টিটোৰ একমাত্ৰ সদস্য যিয়ে এটা চিকাৰ মৃত বা জীৱন্তভাৱে ল'ব পাৰিছিল বা সংগ্ৰহ কৰিব পাৰিছিল।
At first, the tiger cub who was named Timothy by grandfather, প্ৰথমতে tiger পোৱালিটো বা গড় পোৱালিটো যাক ককাই Timothy নাম দিছিল, was brought up entirely on milk given to him in a feeding bottle by our cook, Mahmud. প্ৰথমতে মামুদ নামৰ আমাৰ যিটো কুক আছিলে, খানা বনোৱা মানুহ আছিলে, তো তেওঁ তাৰ জৰিয়তে তাক ডাঙৰ দীঘল কৰা হৈছিলে, সৰু ল'ৰা ছোৱালীক খোৱা গাখীৰৰ বটলত গাখীৰ খুৱাই But the milk proved too rich for him and he was put on a diet of raw mutton and cod liver oil to be followed later by a more tempting diet of pigeons and rabbits. কিন্তু এই গাখীৰখিনিয়ে যেতিয়া তাক কাম দিয়াৰ পিছত তাক খাদ্য সলাই দিয়া হৈছিলে, কেঁচা মাংস, মটন, ছাগলী মাংস দিয়া হৈছিলে, কড লিভাৰ দিয়া হৈছিলে, কড লিভাৰ তেল, আৰু শেষত পিজেন্স, ৰেবিটছ এইবিলাকো খাবলৈ দিয়া হৈছিল. পিজেন্স ৰেবিট মানে জানিছে নহয়, পাৰ, শহাপহু এইবোৰ দিয়া হৈছিল. Well, Timothy was provided with 2 companions, Toto the monkey who was bold enough to pull the young tiger by the tail. Timothy 2টা সংগী আছিল. সেই সংগী 2টা আছিল Toto নামৰ বান্দৰটো, সি বৰ সাহসী আছিল যে সি বাঘৰ নেজটো ধৰিছিল, আৰু যেতিয়াই এই বাঘটোৱে খং উঠিছিল তেতিয়া সি কি কৰিছিল জানানে, সি পৰ্দাত বগাইছিল. ঠিক আছে. এণ্ড স্মল মংগ্ৰেল পপি আৰু এটা সৰু কুকুৰ আছিলে, ফাউণ্ড অন দ্য ৰোড বাই গ্ৰেণ্ডফাদাৰ, আৰু তাক ককাই ৰাস্তাত পাইছিলে. At first, Timothy appeared to be quite afraid of the puppy. প্ৰথমতে Timothy পপিটোক ভয় কৰিছিলে and darted back with a spring if it came too near. আৰু যদি ওচৰলৈ আহে তেতিয়া সি পিছলৈ পটককৈ মানে খুব লগে লগে পিছলৈ গুচি গৈছিলে. He would make absurd dashes at it with his last 4 paws. তাৰ সন্মুখৰ যিখন হাতোৰা আছিলে, হাত মানে ভৰিৰ আগৰ ভাগ যে আছিলে, সেইটোৰে কি কৰিছিলে, চিনাকিছিলে মাটিত, যেনেকৈ মেকুৰী আৰু কুকুৰ লগ লাগিলে হয়, তোমালোকে নিশ্চয় দেখিছা, তেনেকুৱা অৱস্থা এটা হৈছিলে. তাক নিৰ্দিষ্ট নিৰাপদ দূৰত্বত থাকিছিল. Finally, he allowed the puppy to crawl on his back and rest there. কিন্তু শেষত কি হৈছিলে জানানে, এই পপিটোক তাৰ পিঠিত উঠিবলৈ আৰু তাত জিৰণি ল'বলৈ থাকিবলৈ দিছিল, তাত কোনো আপত্তি নাছিল. One of the Timothy's favorite amusement was to stalk anyone who would play with him. আৰু Timothyৰ সকলোকে ফেভৰেট আমোদ কি আছিল জানানে, সকলোকে ধৰা, যিয়ে তাৰ সৈতে খেলিবলৈ আহে. And so when I came to live with grandfather, সেইবাবে যেতিয়া মই ককাৰ সৈতে থাকিবলৈ আহিছিলোঁ, I became one of the tiger's favorite. আৰু বাঘৰ ফেভৰেটবিলাকৰ ভিতৰত মই ফেভৰেট হৈ পৰিছিলোঁ. With a crafty look in his glittering eyes, তাৰ জিলিকি থকা চকুৰ, and his body crouching, he would creep closer and closer to me. He জিলিকি থকা চকুকেইটাৰে চাই আৰু খুব জোৰেৰে মানে জঁপিওৱাৰ দৰে কৰি মোৰ ওচৰলৈ অহা আৰু ওচৰলৈ অহা তেনেকুৱা কাম সি কৰিছিল. আৰু suddenly making a dash for my feet, rolling over his back and kicking with delight. আৰু তৎক্ষণাত সি কি কৰে, মোৰ ভৰিত পৰে, rolling over on his back, ঘূৰি আহে, বাগৰি আহি মোৰ ভৰিত পৰে, and kicking with delight, আৰু আনন্দতে কি কৰে, ভৰিৰে মোক চুই দিয়ে, লঠিয়াই দিয়াৰ দৰে, and pretending to bite my ankles, আৰু মোৰ ভাতৰ যিটো কিলাকুটি আছে সেই কিলাকুটিবোৰ কামোৰাৰ দৰে, সঁচাকৈ কামোৰ নিদিয়ে, কুকুৰে যেনেকৈ কৰে ভাল লাগিলে, কামোৰাৰ দৰে এনেকৈ মুখেৰে সৰুকৈ কি কৰে, কামোৰে. He was by this time the size of a full grown retriever, আৰু সেই সময়লৈকে সি এটা ভাল ডাঙৰ হৈছিল, ফুল গ্ৰোন, সম্পূৰ্ণ বৃদ্ধি হৈছিল তাৰ শৰীৰৰ. And when I took him out for walks, আৰু যেতিয়া তাক মই ৰাতিপুৱা মৰ্ণিং ৱাকত লৈ গৈছিলোঁ, প্ৰায় লৈ যাওঁ, তেতিয়া people on the road, আৰু মানুহবিলাক যিবিলাক ৰাস্তাত সেই মৰ্ণিং ৱাকত আহে, would give us a wide berth, তেওঁলোকে যেন চকু ডাঙৰ কৰি আমালৈ চাইছিল, অতি আচৰিত হৈছিল. When he pulled hard on his chin, I had difficulty to keeping up with him. আৰু সি যেতিয়া চেইনডাল খুব জোৰেৰে টানিছিল, মোৰ প্ৰায় অসম্ভৱেই হৈছিল তাক ধৰি ৰখা, অৰ্থাৎ তাক কণ্ট্ৰল কৰিব পৰা বৰ অসম্ভৱ কাম আছিল. His favorite place in the house was a drawing room, and he would make himself
comfortable on the long sofa or lying there with great dignity and snarling at anybody who tried to get him off. আৰু তাৰ গোটেই ঘৰটোত তাৰ ফেভৰেট জেগা আছিলে ড্ৰয়িং ৰুম আৰু সেই ড্ৰয়িং ৰুমৰ এখন দীঘল চোফা আছিলে সেই চোফাখনত সি আৰাম কৰিছিল বৰ সন্মানেৰে বৰ মৰ্যাদাৰে সি আৰাম কৰিছিল আৰু কোনোবাই যদি তাক দিগদাৰ দিছিল তেতিয়া সি কি কৰে তাক বুজৰণি এটা মাৰি আঁতৰ কৰে Timothy had clean habits and he would scrub his face with a pose exactly like a cat. Timothyৰ পৰিষ্কাৰ অভ্যাস আছিলে আৰু সি তাৰ মুখখন মেকুৰীয়ে যেনেকৈ হাতৰে চাফা কৰি লৈছিল ঠিক তেনেকৈ সি তাৰ হাতৰ একেখনেৰে আঁচুৰি আঁচুৰি মুখখন পৰিষ্কাৰ কৰি লৈছিল He slept at night in the cook's quarter. ৰাতি সি আমাৰ কুকৰ কোৱাৰ্টাৰবিলাকত অৰ্থাৎ ৰান্ধনীৰ কোৱাৰ্টাৰতে থাকিছিল ঘৰতে থাকিছিল and was always delighted at being let out by him in the morning. আৰু ৰাতিপুৱা যেতিয়া তাক খুলি দিয়া হৈছিল তেতিয়া সি সঁচাকৈয়ে বৰ আনন্দ পাইছিল One of these days declared grandfather in her prophetic manner if sometimes at night we would hear frenzied cackling of the poultry house and in the morning there would be feathers laying all over the veranda. সেইদিনবোৰৰ এদিন আইতাই গহীনভাৱে কৈছিল বা আমাক সকলোকে জানিবলৈ দিছিল যে জন্তুটোৰ অদ্ভুত আচৰণ আৰম্ভ হৈছে আৰু we sometimes at night আৰু কেতিয়াবা আমি ৰাতি কি কৰিছিলোঁ শুনিছিলোঁ কেনেকুৱা শুনিছিলোঁ যেন ককাই পুহি থোৱা যিবিলাক পশুধন আছে সেই পশুধনবিলাকৰ কাঠৰ চিঞৰ শুনিছিলোঁ সেই ঘৰবিলাকত য'ত সেইবোৰ ৰাখিছিলে আৰু ৰাতিপুৱা হ'লে সেই বাৰাণ্ডাবোৰত সেই হাঁহ পাৰ জাতীয় যিবোৰ প্ৰাণী আছিলে ইহঁতৰ পাখিবোৰ পৰি থকা দেখিছিলোঁ Timothy had to be chained up more often. Timothy বহু সময়লৈ চেইনত ৰাখিব লগা হৈছিল and finally when he began to stop mumbled about the house what looked like villainous intent grandfather decided it was time to transfer him to a zoo. আৰু অৱশেষত যেতিয়া সি লাহে লাহে মনে মনে চুপ লৈ চিকাৰ কৰাৰ দৰে যেনেকৈ বাঘে আন জীৱ জন্তুক হত্যা কৰিবলৈ চিকাৰ কৰে ঠিক তেনেকৈ মামুদক আমাৰ যিজন ৰান্ধনী আছিল কি মামুদক যেনেকৈ সি কৰিছিল আচৰণ তেওঁক মনে মনে গৈছিল চিকাৰ ধৰাৰ দৰে আৰু তাৰ যিটো চাৱনি আছিল ভিলেনিয়াছ ইণ্টেণ্ট অৰ্থাৎ হিংসাত্মক চামেৰে সি তাৰ পিনে চাই আছিল তেতিয়াই ককাই সিদ্ধান্ত লৈছিল যে তাক ৰাখিব আন ঠাইত অৰ্থাৎ চিৰিয়াখানাত তাক ৰাখিব The nearest zoo was at Lucknow. ওচৰৰ চিৰিয়াখানাখন আছিল লক্ষ্ণৌ 200 miles away আৰু সেইখন আছিল প্ৰায় 200 মাইল আঁতৰত reserving a first-class compartment for himself and Timothy. No one would share a compartment with them. Grandfather took him to Lucknow where the zoo authorities were only too glad to receive a gift a well-fed and fairly civilized tiger. আৰু কি হৈছিলে চিৰিয়াখানাখনটো ওচৰত 200 মাইল ওচৰত আছিলে 200 মাইল আঁতৰত আছিলে আৰু প্ৰথম ফাৰ্ষ্ট ক্লাছৰ যি কম্পাৰ্টমেণ্ট ৰেলৰ এই কম্পাৰ্টমেণ্ট এটা ৰিজাৰ্ভ কৰা হৈছিল এণ্ড টিমথি এনেকুৱা এটা জন্তু আছিলে বৰ সি অলপ হিংস্ৰ হৈ পৰিছিল আৰু কি হৈছিল সেইকাৰণে মানুহবিলাকে তাৰ সৈতে কোনো কম্পাৰ্টমেণ্ট শ্বেয়াৰ কৰিবলৈ বিচৰা নাছিলে গতিকে যি কি নহওক গ্ৰেণ্ডফাদাৰে তাক লক্ষ্ণৌলৈকে লৈ গৈছিলে য'ত জোৰ যিসকল কৰ্তৃপক্ষ চিৰিয়াখানাৰ কৰ্তৃপক্ষসকলে তাক ইমান সুন্দৰ এটা বাঘ ৰিচিভ কৰিবলৈ পাই তেওঁলোক সঁচাকৈ বৰ আনন্দিত হৈছিল About 6 months later when my grandparents were visiting relatives in Lucknow প্ৰায় 6 মাহ পিছত যেতিয়া ককাহঁতে আমাৰ কিছু সম্পৰ্কীয় মানুহৰ তাত গৈছিল খা খবৰ ল'বলৈ তেতিয়া ককাই সুযোগটো লৈছিল কি সুযোগটো লৈছিল তেওঁ জোৰ কৰ্তৃপক্ষৰ সৈতে কথা পাতিছিল আৰু টিমথিৰ খবৰ লৈছিল আৰু তেওঁ তালৈ যোৱাৰ অনুমতি বিচাৰিছিল তো মই I was not there to accompany him তেওঁক সংগ দিবলৈ তেতিয়া মই তাত নাছিলোঁ but I heard all about it when he returned to Dehra কিন্তু তেওঁ যেতিয়া দেহৰালৈ উভতি আহিছিল তেওঁৰ পৰাই মই এই সকলোবোৰ শুনিছিলোঁ Arriving in the zoo চিৰিয়াখানাত উপস্থিত হৈ grandfather met straight for the particular case in which Timothy had been interned আৰু টিমথিক চিৰিয়াখানা পাই টিমথিক যিটো পিঞ্জৰাত ৰখা হৈছিলে সেই পিঞ্জৰাটোৰ ওচৰলৈকে ককাই চিধি গৈছিল The time was there বাঘটো তাতে আছিলে crouched in a corner পিঞ্জৰাটোৰ এটা চুকত সি ওপৰলৈ বুগবাই কৰি আছিলে
ফুল গ্ৰোন সম্পূৰ্ণ বিকশিত মানে সম্পূৰ্ণ ডাঙৰ হৈছিল এণ্ড উইথ এ মেগনিফিচেণ্ট ষ্ট্ৰাইপড কোট আৰু সঁচাকৈ বৰ আকৰ্ষণীয় পতি শৰীৰত স্পষ্ট হৈ পৰিছিল মানে ঢেকীয়াপতীয়া বাঘৰ যিটো পতি থাকে ষ্ট্ৰাইপছ থাকে সেইটো কথা কোৱা হৈছে হেল্ল' টিমথি said grandfather and climbing the railing with ease he put his arm through the bars of the cage hello timothy বুলি কৈ পেলাই তেওঁ কি কৰিছিল গ্ৰেণ্ডফাদাৰে ৰেইলিংটো সহজে বগাই পাৰ হৈছিলে আৰু তাৰ হাতখন যিটো বাৰ থাকে কেজৰ পিঞ্জৰাৰ যিটো লোহাৰ বাৰ থাকে তাৰ ভিতৰলৈ ভৰাই দিছিলে তেওঁ ভবাই নাছিলে নিজে ইমান সৰুৰ পৰা ডাঙৰ দীঘল কৰা বা ঘৰ ফালে এটা অনিষ্ট কৰিব পাৰে বুলি কেতিয়াও ভবা নাছিলে the tiger approached the bar বাঘটো সেই বাৰটোৰ ওচৰলৈ আহিছিল and allowed grandfather to put both hands around his head আৰু ককাক কোনো একো কৰা নাছিল যেতিয়া ককাই হাত দুখনেৰে তাৰ মূৰত মৰম কৰি দিছিল চুই দিছিলে grandfather stroked the tiger's forehead ককাই কি কৰিছিলে তাৰ কপালত হাত ফুৰাইছিলে and tickled his ears কাণত ধৰি টানিছিলে লাহে লাহে whenever he growled যেতিয়া he smacked him across the mouth যেতিয়া মুখেৰে শব্দ কৰিছিল হাতেৰে তাৰ মুখখনত হাত ফুৰাই দিছিল which was his old way of keeping him quiet আৰু টিমথিক শান্ত কৰাৰ সেইটো পুৰণি কীৰ্তি আছিল he licked grandfather's hands he ককাৰ হাতখন চেলেকি দিছিলে and only sprang away when a leopard in the next cage snarled at him আৰু সি ককাৰ হাতখন চেলেকি দিছিলে কিন্তু সি লগে লগে আঁতৰি গৈছিল যেতিয়া কাষৰ পিঞ্জৰাত থকা এটা লিঅ'পাৰ্ডে তাক গুজৰণি দিছিল অৰ্থাৎ এবাৰ গুজৰণি মাৰি থৈ আঁতৰি গৈছিল তেতিয়া লিঅ'পাৰ্ড মানে কি জানানে নাহপুতে কিবাক গতিকে কাষৰ পিঞ্জৰাটোতে আছিলে গ্ৰেণ্ডফাদাৰ শ্বুট দ্য লিঅ'পাৰ্ড এৱে লিঅ'পাৰ্ডটো ককাই কি কৰিছিলে চু কৰি খেদি পঠিয়াইছিলে এণ্ড টাইগাৰ ৰিটাৰ্ণ টু লিক হিজ হেণ্ড আৰু বাঘটোৱে আকৌ তেওঁৰ হাতখন চেলেকি লৈ উভতি আহিছিলে বাট every now and then the leopard would rush at the birds কিন্তু প্ৰতিবাৰেই মাজে সময়ে কি কৰিছিলে এই লিঅ'পাৰ্ডটোৱে আহি দিগদাৰ দিছিলে and the tiger would slink back to his corner আৰু তাৰ চুকটোলৈকে বাঘটোৱে তাক খেদি গৈছিল যদিও দুটা পিঞ্জৰা বেলেগ বেলেগ আছিল তথাপি বাহিৰৰ পৰা দেখি নহয় যাব নোৱাৰি যদিও দেখি সিহঁতৰ যিটো ইমোশ্যন সেইটো প্ৰকাশ কৰিব পাৰে তাক খেদি গৈছিলে চুকটোলৈকে a number of people had gathered to watch the reunion when a keeper pushed his way through the crowd and asked grandfather what he was doing so I'm talking to Timothy said grandfather weren't you here when I gave him to the Jew 6 months ago তো বহু মানুহ তাত জমা হৈ গৈছিলে আৰু সেই মানুহবোৰে যে পুনৰ মিলন বাঘ আৰু মানুহৰ ককা আৰু বাঘটোৰ এই পুনৰ মিলন চাইছিল অতি উল্লাসেৰে তেতিয়া এজন গাৰ্ড তাত উপস্থিত হৈছিলে আৰু গাৰ্ডজনে ককাইনো কি কৰি আছিল তাকে সুধিছিল আৰু ককাই কৈছিলে যে আই এম টকিং টু টিমথি মই টিমথিৰ লগত কথা পাতি আছোঁ ৱেণ্ট ইউ হিয়ৰ ৱেন আই গেভ হিম টু দ্য জু 6 months ago আৰু সুধিছিলে গাৰ্ডজনক যে যেতিয়া মই ছমাহ আগতে বাঘটো ইয়াত দিবলৈ আহিছিলোঁ তেতিয়া আপুনি ইয়াত নাছিলে I haven't been here very long said the surprise keeper অচৰিত হৈ যিজন কিপাৰ আছিল গাৰ্ড আছিলে তেওঁ কৈছিল মই ইয়ালৈ অহা বেছি দিন হোৱা নাই let's continue your conversation আপোনাৰ কথা বতৰা পাতি থাকক but I have never been able to touch him myself he is always very bad tempered কিন্তু মই কেতিয়াও তাক নিজে চুব পৰা নাই তা বৰ খঙাল হি why don't you put him somewhere else suggested grandfather ককাই যেন পৰামৰ্শ দিছিল আপোনালোকে তাক কিয় আন ঠাইত নথয় that leopard keeps frightening him এই লিঅ'পাৰ্ডটোৱে ইয়াক ভয় খুৱাই থাকে আৰু go and see the superintendent about it ঠিক আছে বাৰু মই এই বিষয়ে superintendentৰ সৈতে কথা পাতিম তো grandfather went in search of the superintendent of the zoo but found that he had gone home early ককাই সেইকাৰণে superintendentৰ ওচৰলৈ গৈছিল জোৰ যিজন অধ্যক্ষ আছিল তেওঁৰ ওচৰলৈ গৈছিল আৰু দেখিছিল যে তেওঁ তাত নাই and so after wandering about the zoo for a little while আৰু কিছু সময় চিৰিখানতে ঘূৰা পকা কৰি থাকোঁতে he returned to Timothy's cage to say goodbye এখন যাবৰ সময়ত টিমথিক বিদায় জনাবলৈ সি আকৌ তাৰ কেজৰ ওচৰলৈ আহিছিল it was beginning to get dark তেতিয়া আন্ধাৰ হওঁ হৈছিল he had been stroking and slapping Timothy for about 5 minutes when he found another keeper observing him with some alarm যেতিয়া ককাই কি কৈছিলে ককাকে যেতিয়া তাক
কোৱালি ধৰিছিলে গালত চৰিয়াইছিলে মৰমতে প্ৰায় 5 মিনিটমান তেতিয়া এজন কিপাৰ বেলেগ কিপাৰ এজন আহিছিলে তেওঁ অতি আচৰিত হৈ তেওঁলোকৰ ফালে চাই আছিলে গ্ৰেণ্ডফাদাৰ recognized him as the keeper who had been there when Timothy had first come to the zoo আৰু ককাই তাক চিনিব পাৰিছিলে কিপাৰজনক কাৰণ টিমথিক যেতিয়া জুত ৰাখিবলৈ আহিছিল তেতিয়া সেই কিপাৰজনো আছিল তো you remember me said grandfather now why don't you transfer Timothy to another cage away from this stupid leopard কৈছে ককাই তেওঁক সুধিছিলে তুমি মোক মনত পৰি পেলাব পাৰিছানে বা মোক চিনি পাইছানে তেনেকৈ কৈছিলে আৰু কি কৈছিলে এতিয়া তোমালোকে এই টিমথিক অন্য এটা বাহলৈ নিব নোৱাৰা নাই এই ষ্টুপিড লেওপাৰ্ডটোৰ পৰা আঁতৰত তিনি গাৰ্জেনে কৈছিল বাট ছাৰ stammered the keeper it is not your tiger কিন্তু মহাশয় বুলি কৈ পেলাই কৈছিল যে এইটো আপোনাৰ বাঘ নহয় I know said grandfather testily ককাই কি কৈছিলে ধেমালিৰ চলৰে কৈছিল মই জানো I realize he is no longer mine মই বুজো যে সি আৰু এটা মোৰ হৈ থকা নাই but you might at least take a suggestion or two from me কিন্তু আপোনালোকেও এটা দুটা সাজেশন মোৰ পৰা ল'ব পাৰে I remember your tiger very well said the keeper কিবাজনী কৈছিল আপোনাৰ বাঘৰ পোৱালিটো মোৰ ভালকৈ মনত আছে he died 2 months ago দুমাহ আগতে তাৰ মৃত্যু হৈছিল died exclaimed grandfather ককাই অতি আচৰিত হৈ কৈছিল মৃত্যু হৈছিল yes sir of pneumonia he pneumonia ঢুকাইছিল this tiger was trapped in the hills only last month আৰু এই বাঘটো যোৱা মাহতে মাত্ৰ ধৰা হৈছিল অৰণ্যত and is very dangerous আৰু ই বৰ বিপদজনক grandfather could think of nothing to say ককাই কি ক'ব কি নক'ব একো ভাবি পোৱা নাছিলে the tiger was still licking his arm with increasing relish তেতিয়াও বাঘটোৱে বৰ তৃপ্তিৰে ককাৰ হাতখন চেলেকি আছিল grandfather took what seemed to him an age to withdraw his hand from the cage গতিকে grandfather ধাৰণা হৈছিল যে সঁচাকৈ এটা হয়তো বাঘ নহয় আৰু তেওঁ কি কৰিছিলে হাতখন তাৰ পৰা উলিয়াই অনাৰ চেষ্টা কৰিছিলে with his face near the tiger symbol mumbled আৰু বাঘৰ ওচৰলৈ তাৰ মুখখন নি ককাৰ মুখখন নি ককাই কৈছিল good night Timothy and giving the keeper a scornful look আৰু যিজন কিপাৰ আছিল এই কিপাৰজনক এক অৱহেলিত চাউনিৰে চাইছিল একজন ইগন'ৰ কৰিছিল তেনেকুৱা ধৰণে চাইছিল walked briskly out of the zoo আৰু চিৰিয়াখানাখনৰ পৰা বাহিৰলৈ ওলাই আহিছিল এই যিটো ষ্টৰি আছে এই ষ্টৰিটো লিখিছিল ৰাস্কিন বণ্ডে ৰাস্কিন বণ্ডৰ আন কাহিনীবোৰো তোমালোকে নিশ্চয় চাগে পঢ়িছা বৰ সুন্দৰ বৰ্ণনা ৰাস্কিন বণ্ডৰ বহু কাহিনী আছে গতিকে আজিৰ যিটো ষ্টৰি আছিল এই ষ্টৰিটো ইমানেই তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আজি যদি চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু নিশ্চয় বন্ধুবৰ্গৰ সহপাঠীৰ সৈতে ভিডিঅ'টো যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা তেতিয়াহ'লে আজিলৈ সকলোকে পুনৰ নমস্কাৰ জনাইছোঁ আৰু আমাৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ